হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো যিসকল ছাত্ৰ ছাত্ৰী এইবাৰ 2024 বৰ্ষত এইচ এছ অৰ্থাৎ ক্লাছ 12 ফাৰ্ষ্ট কৰিছে আৰু কিমান পাৰ্চেণ্টেজ আছে এইবাৰ স্কুটি লাভ কৰিব পাৰিব, সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ এই ভিডিঅ'টো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি চেনেলত প্ৰথমবাৰ আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰি ল'ব। যি হওক, আপোনালোকে প্ৰথমে ইয়াত চাব পাৰে যে আনন্দৰাম বৰুৱা এৱাৰ্ড 2024 এপ্লাই অনলাইন ফৰ ARBAS কেছ এৱাৰ্ড। তাৰপিছত তললৈ আপোনালোকে অলপ স্ক্ৰল কৰি যাব, তাৰপিছত অলপ তললৈ স্ক্ৰল কৰি আহি তোমালোকে ইয়াত চাব পাৰা যে অভাৰভিউ অফ ARBAS 2024 মানে আনন্দৰাম বৰুৱা এৱাৰ্ড। তাৰপিছত আপোনালোকে চাব পাৰে যে নেম অফ এৱাৰ্ড আনন্দৰাম বৰুৱা এৱাৰ্ড ARBAS লঞ্চ বাই গভৰ্ণমেণ্ট অফ আসাম ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ অনলাইন। তোমালোকে অনলাইনত কৰিব লাগিব, তোমালোকে চাই থাকিব অলপ অলপ কেতিয়া অনলাইন আহি যাব পাৰে। তাৰপিছত এভেইলেবল অনলাইন পৰ্টেল সেৱা ৱেবছাইটত গৈ আপুনি কৰিব লাগিব এপ্লাই। তাৰপিছত এপ্লিকেশ্যন ষ্টেটাছ লিষ্ট এক্সাম HSLC AHM বোৰ্ড সেৱা এলিজিবিলিটি মানে কিমান পাৰ্চেণ্টেজ লাগিব, এইবাৰ ল'ৰা হওক ছোৱালী হওক মানে সবৰে 75% লাগিব, তোমালোকে চাব পাৰে ভালদৰে। তাৰপিছত ষ্টাৰ্টিং ডেট অফ এপ্লিকেশ্যন মানে এপ্লাইৰ ডেটটো কেতিয়া আৰম্ভ হ'ব আপোনালোকে চাব পাৰে June 2024 মানে তোমালোকে কম্পিউটাৰ দোকানত গৈ গৈ বা মোবাইলত চেক কৰি থাকিবা কেতিয়া আহি যাব। তাৰপিছত লাষ্ট ডেট অফ এপ্লিকেশ্যন কেতিয়া লাষ্ট ডেট হ'ব, জুলাই মাহত 2024 মানে ডেটটো উল্লেখ কৰা নাই কিন্তু জুলাই মাহত লাষ্ট ডেট আছে, জুনৰ পৰা আৰম্ভ হ'ব। তাৰপিছত তোমালোকে চাব পাৰা অবজেক্টিভ টু প্ৰভাইডিং কেছ এৱাৰ্ড বেনিফিট ফাইনেন্সিয়েল এচিষ্টেন্স এৱাৰ্ড এমাউণ্ট 16,000 ইয়াৰ অফ লঞ্চ কেতিয়া লঞ্চ হৈছিলে 2005ত। এতিয়া তোমালোকে গম পাইছাই, ভালদৰে চেক কৰি থাকিবা আৰু তললৈ স্কুল কৰি আহিবা। তললৈ স্কুল কৰি আহি তোমালোকে ইয়াত তিনিটা লিংক পাবা, ARBAS অনলাইন এপ্লিকেশ্যন, অফিচিয়েল নটিফিকেশ্যন আৰু অফিচিয়েল ৱেবছাইট। তোমালোকে এই তিনিটাত ক্লিক কৰি ক্লিক চেক কৰি থাকিবা কেতিয়া আহিব, বা তোমাৰ ওচৰৰ কম্পিউটাৰ দোকানত গৈ সুধি থাকিবা কেতিয়া মানে এপ্লিকেশ্যন এপ্লাই আহিব, যিহেতু জুন মাহত আহিব জুলাইৰ লাষ্ট ডেট, তোমালোকে ভালদৰে চাই থাকিবা। আৰু বাকী কিবা ইনফৰ্মেশ্যন থাকিলে তোমালোকে নিশ্চয় কমেণ্ট কৰি জনাব, মই তাৰ ওপৰত ভিডিঅ' বনাই বা তোমালোকক কমেণ্ট কৰি জনাই দিম। আৰু তোমালোকে যদি এতিয়াও চেনেলখন ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলখন ছাবস্ক্ৰাইব কৰি ৰাখিবা, ভিডিঅ'খন লাইক কৰি দিবা। পুনৰ এটা লগ পাওঁ নতুন ভিডিঅ' যেতিয়া, তেতিয়ালৈ তোমালোকলৈ ধন্যবাদ।